নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াত এছিষ্টেণ্টৰ 450টা নতুন পদ মুকলি কৰি দিছে। দৰমহা যথেষ্ট ধুনীয়া আৰু ইয়াৰ এক্সামৰ তাৰিখ ইতিমধ্যে দি দিছে এডভাৰ্টাইজমেণ্টত। তো ভিডিঅ'টোত গোটেইখিনি যুদ্ধ আলোচনা কৰিম, শিক্ষাগত অৰ্হতা বা ছিলেকশ্যন প্ৰক্ৰিয়া কেনেকুৱা, ইয়াৰ এক্সামৰ চিলেবাছ কেনেকুৱা। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইবাৰ তুলনামূলকভাৱে ভেকেঞ্চিটো অকণমান কম আহিছে, 450টা পোষ্ট আহিছে আৰু এই 450টা পোষ্টৰ ভিতৰত আমাৰ গুৱাহাটী অসমত আছে 26টা পোষ্ট আৰু বাকীবিলাক ভাৰতৰ অন্যান্য ৰাজ্যৰ ৰিজাৰ্ভ বেংকত আছে। দৰমহাৰ নিৰিখবিলাক যথেষ্ট ধুনীয়া এই ভেকেঞ্চিটোৰ আৰু বয়সৰ সময়সীমা ৰাখিছে, মিনিমাম হ'ব লাগিব 20 বছৰ আৰু মেক্সিমাম 28 বছৰ পৰ্যন্ত এপ্লাই কৰিব পাৰে আনৰিজাৰ্ভ কেণ্ডিডেটে। OBC হ'লে 3 বছৰ এই ইলেকশ্যন থাকে সকলোতে, তো 31লৈকে পাৰিব। SC ST 33লৈকে পাৰিব যিহেতু 5 বছৰ এজ ৰিলেক্সেশ্যন আছে। আৰু PWD কেণ্ডিডেটে আপ টু 10 বছৰলৈকে এজ ৰিলেক্সেশ্যন লাভ কৰিব পাৰে এই ভেকেঞ্চিটোত। তো ইয়াতে শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন অৰ্থাৎ বেচেলৰ ডিগ্ৰী যিকোনো ষ্ট্ৰীমৰ পৰা, আৰু মিনিমাম 50% মাৰ্ক কিন্তু আপোনালোকৰ থাকিব লাগিব বেচেলৰ ডিগ্ৰীত। কিন্তু যদি আপুনি SC বা ST কেণ্ডিডেট অথবা PWD কেণ্ডিডেট, তেনেহ'লে এই 50% মাৰ্কৰ ধৰা বন্ধা নিয়ম নাই। আপোনালোকে জাষ্ট গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, আৰ্টছ ছায়েন্স কমাৰ্চ ইঞ্জিনিয়াৰ যিকোনো বেকগ্ৰাউণ্ডৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। লোকেল লেংগুৱেজ জনাটো প্ৰয়োজন, বিশেষকৈ যিখন ৰাজ্যৰ যিটো বেংকৰ বাবে এপ্লাই কৰে বা যিটো হেৰিৰ বাবে এপ্লাই কৰে তাৰ যিটো লোকেল লেংগুৱেজ সেইটো জানিব লাগিব। আবেদন মাচুল ইয়াতে আছে SC ST PWD কেণ্ডিডেট আৰু এক্স ছাৰ্ভিচমেনৰ বাবে 50 টকা আৰু OBC আনৰিজাৰ্ভ EWSৰ বাবে 450 টকা। অনলাইন এপ্লাইৰ লিংক ইতিমধ্যে খোল খাইছে, 13 ছেপ্টেম্বৰৰ পৰা 4 অক্টোবৰলৈকে ইয়াৰ অনলাইন আবেদন ল'ব। আৰু ইয়াৰ যিটো প্ৰথম প্ৰিলিমিনাৰী এক্সাম সেইটো 21 অক্টোবৰ আৰু 23 অক্টোবৰত অনুষ্ঠিত হ'ব আৰু মেইনছ এক্সামটো অনুষ্ঠিত হ'ব 2 ডিচেম্বৰত। তো এই এডভাৰ্টাইজমেণ্টত সকলোবিলাক উল্লেখ কৰি দিছে, অনলাইন এপ্লাইৰ লিংকটো ইয়াতে দি দিছোঁ। অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্ট আপোনালোকে ইয়াতে চাই ল'ব পাৰে। তো এইটো হৈছে অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্ট, ইয়াতে গোটেইখিনি তথ্য আছে। তো চাওক 21 তাৰিখ আৰু 23 তাৰিখে ইয়াৰ প্ৰিলিমছ আৰু মেইনছ ডিচেম্বৰ 2 তাৰিখে। আৰু এইখন হৈছে ভেকেঞ্চিৰ চাৰ্ট। আমাৰ গুৱাহাটীত SC বাবে 1টা পোষ্ট, ST বাবে 8টা পোষ্ট, OBC বাবে 4টা, EWSৰ বাবে 2টা আৰু জেনেৰেল কেণ্ডিডেটৰ বাবে 11টা, এনেকৈ মুঠ 26টা পোষ্ট ইয়াতে ৰাখিছে। আৰু ইয়াতে চিলেবাছৰ বিষয়ে ক'বলৈকে গ'লে প্ৰিলিমছ এক্সাম ইংলিছ লেংগুৱেজৰ 30টা প্ৰশ্ন, নিউমেৰিকেল অৰ্থাৎ মেথছৰ 35টা প্ৰশ্ন আৰু ৰিজনিঙৰ 35টা প্ৰশ্ন আৰু প্ৰতিটো ছেকশ্যন 20 মিনিটকৈ আপোনালোকে 1 ঘণ্টা সময় লাভ কৰিব। তো প্ৰিলিমছ কোৱালিফাই কৰিলে মেইনছ দিব লাগিব আৰু মেইনছৰ চিলেবাছ আপোনালোকে অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্টত ধুনীয়াকৈ চাই ল'ব পাৰিব। তো এইখিনি আছিলে আপোনালোকক জনাবলগীয়া। আৰু আগন্তুক ADRE বা অন্যান্য যি ভেকেঞ্চি অক্টোবৰ মাহত আহিব তাৰ বাবে যদি অসমীয়া মাধ্যমৰ PDF বিচাৰে আমাৰ পৰা এইখন কিনি ল'ব পাৰে। মুঠ 35,000 প্ৰশ্ন উত্তৰ বৰ্তমান আপগ্ৰেড কৰা হৈছে, 37,000লৈকে আপগ্ৰেড কৰা হৈছে। অসমীয়া মাধ্যমত পাব, আসাম জিকে PDF.com ভিজিট কৰি এইখন কিনি ল'ব পাৰে অথবা ইংৰাজী মাধ্যমৰো আপোনালোকে আসাম জিকে PDF.com লাভ কৰিব বিভিন্ন PDF কিতাপ। ধন্যবাদ।